শিৱসাগৰ সূৰ্যনাথ প্ৰতি বছৰে আমি ভোগালী এসাঁজ আমি ইয়াত ব্যৱহাৰ বা আয়োজন কৰি আহিছোঁ। আমাৰ গোটেই গাঁৱৰ ৰাইজ তথা ওচৰ পাঁজৰে বেংগলী বিহাৰী সম্প্ৰদায়ৰ মানুহেও আমাৰ ইয়াত সহযোগ কৰে। আমি এইবাৰো আমি যিহেতু ভোগালী এসাঁজটো আমি পাতিছোঁ যদিও চৰকাৰৰ এছঅপি মানিয়ে আমি যিমানখিনি পাৰোঁ সাধ্য অনুসাৰে আমি ইয়াত ভোগালী উৎসৱটো পাতি আমি সকলোৱে ৰংৰহইচ কৰিছোঁ আৰু এইদৰে আমি প্ৰতি বছৰে পাতি যোৱাৰ আমি মানস ৰাখিছোঁ।